সকলে গোবিন্দদাস জর্জরিত আর আমি বহুতে এটা কথা নাজানো যে সকলে বিবেকানন্দর জীবনী পড়িলে কম পাব বিবেকানন্দর পরিণত আত্মীয়র দ্বারা নিপীড়িত হয়েছিল জর্জরিত হয়েছিল আত্মীয় সকলে পিতৃবিয়োগৰ পিছত যথেষ্ট অত্যাচার করেছিল আইনী বিবেকানন্দর মহাসমাধির দুই দিন পূর্বে ন্যায়ালয়লৈ যাব লগা হয়েছিল যদি আছে মই ভগবানৰ দেখা লাভ কৰিব লাগিব আৰু এই যুৱ কত সাধু সন্ন্যাসীৰ ওচৰলৈ গৈছে মহৰ্ষিৰ ওচৰলৈ গৈছে আজি কবিগুৰুৰ পিতৃ মহৰ্ষি দেৱেন্দ্ৰ নাথৰ কোনো যুবকক সন্তুষ্ট কৰিব পৰা নাই কাৰণ যুৱকক বুদ্ধি প্ৰকৃত কোনো উত্তৰ নালাগে প্ৰত্যক্ষ অভিজ্ঞতা পুষ্ট উত্তৰ লাগে কোনো যুৱকক সন্তুষ্ট কৰিব পৰা নাই যেতিয়া প্ৰথমে নিৰক্ষৰ ভগৱত প্ৰেমী ৰামকৃষ্ণৰ সৈতে পৰিচয় হৈছে যুৱকে ভগৱত ভগৱান ৰামকৃষ্ণ পৰমন্ত পুনৰ একেই প্ৰশ্ন সুধিছে যে ঠাকুৰ আপুনি ভগৱানক দেখা পাইছে ভগৱান ৰামকৃষ্ণই বিদায়ী উত্তৰ দিছে হয় মই দেখা পাইছো যদি তই ইচ্ছা কৰ দেখুৱাব পাৰিম যিজন যুৱকক দাৰ্শনিকে সন্তুষ্ট কৰিব পৰা নাই মহৰ্ষি দেৱেন্দ্ৰ নাথে সন্তুষ্ট কৰিব পৰা নাই কিন্তু এই নিৰক্ষৰ ভগৱত প্ৰেমিকৰ এই দ্বিধাহীন কথা যুবক জনমস্তক করে আর বিবেকানন্দ যেতিয়া সমাধির আনন্দ আত্মসমাহিত হয়ে থাকিব বিচারিছিল তেতিয়া এই ভগবান শ্রী রামকৃষ্ণ পরমহংসই দীক্ষায় দি বিবেকানন্দ কৈছিল যে ভিক তোর জীবন ভাবিছিল তই ব্রতবৃক্ষৰ দৰে হৈ উঠিবি ইমান মানুহে তোর ছায়ার তলত আশ্রয় লৈ তৃপ্ত হব তই দেখোন আকৌ নিজকে মুক্তি বিচাৰিছ আর এইভাবে শ্রী অরবিন্দই কৈ গৈছে স্বামী রামকৃষ্ণ পরমন্তই মুখেরে একো কোৱা নাই সেই সময়ৰ ভাৰতবৰ্ষৰ বিষয়ে একো কোৱা নাই কত যুৱকে নিজৰ জীৱন তুষ্ট কৰি প্ৰাণ আহুতি দিছে একো কোৱা নাই কিন্তু নিজৰ অন্তৰ্মুখত বহুৱাই ভৱিষ্যৎ ভাৰতবৰ্ষৰ প্ৰতিনিধিত্ব দিছে আৰু এই ভৱিষ্যৎ ভাৰতবৰ্ষৰ প্ৰতিনিধিয়ে সমবিৰে কাৰণ মই ভাৰতৰ নৱজাগৰণৰ বিষয়ে আহিছো বিবেকানন্দৰ বিষয়েও মই কওঁ আমি যদি ভাৰতৰ নৱজাগৰণৰ বিষয়ে যদি আমি বুজিবলৈ যত্ন কৰোঁ তেনেহ'লে আমি তিনিটা পৰ্যায়ৰ বিষয়ে আমি বুজিব প্ৰথমটো পৰ্যায় অতীত ভাৰতৰ অনুন্নত শিক্ষা দীক্ষাৰ যুগ আৰু ঠিক তাৰ পিছতে আহি পৰা দেখা দিয়া জনতা আৰু সামগ্ৰিকতাৰ যুগ অৰ্থাৎ ভাৰতবৰ্ষৰ এই বৈদিক সমৃদ্ধ যুগ টোপনিকলৰ যুগ গীতাৰ যুগ আর ঠিক তার পিছত খ্রিস্টপূর্ব 300-400 বছর আগর মানর পরা বুদ্ধদেবর আবির্ভাবর ঠিক 150-100 বছর আগর পরা ভারতবর্ষের জড়তা আমি সামগ্রিকতার যুগে দেখা দিছি আমি যদি ভারতের নবজাগরণের বিষয়ে অধ্যয়ন করবলে বুঝু প্রথমত এই যুগটির বিষয়ে আমার একটা স্পষ্ট ধারণা দ্বিতীয় যুগ হল যেতিয়া ভাৰতবৰ্ষৰ পাশ্চাত্যৰ সৈতে প্ৰথম সম্বন্ধ স্থাপন হৈছিল আৰু শ্ৰী অৰবিন্দই কৈছে তেতিয়া যে যেতিয়া ভাৰতবৰ্ষৰ পাশ্চাত্যৰ লগত প্ৰথম সম্বন্ধ স্থাপন হৈছিল আজিৰ পৰা 200-300 বছৰ আগত শ্ৰী অৰবিন্দই কৈছে ভাৰত যেতিয়া গেলি গুচি যাবলৈ আৰম্ভ কৰিছিল গতিকে প্ৰথম হ'ল অতীত ভাৰতৰ সমুন্নত শিক্ষা দীক্ষাৰ যুগ আৰু ঠিক তাৰ পিছতেই দেখা দিয়া জড়তা আৰু সামগ্ৰিকতাৰ যুগ দ্বিতীয় যুগ হল ভারতবর্ষের যেতিয়া পাশ্চাত্যর সঙ্গে প্রথম সম্বন্ধ স্থাপন হয়েছিল আর তেতিয়া কি হয়েছিল আমি গেলি পচি যাবলে আরম্ভ করেছি আর তার পিছর যে যুগ হয়েছে নবজীবনের স্পন্দন এক ঊর্ধ্বমুখী গতি মই এই নবজীবনের স্পন্দন ঊর্ধ্বমুখী গতি তারও তিনিটা ধারা আছে তারও তিনিটা পর্যায় আছে তো তার আগত আমি বুঝি পাব লাগিব যদি আমি বিবেকানন্দৰ ভাৰতৰ নৱজন্ম ভাৰতৰ নৱজাগৰণৰ ভূমিকাটোৰ বিষয়ে জানিবলৈ বিচাৰোঁ তেনেহ'লে আমি প্ৰথম বুজি পাব লাগিব
কিন্তু শ্রী অরবিন্দই কৈছে ভারত গেলি বসি যাবলৈ আৰম্ভ কৰিছিল যেতিয়া ভাৰতৰ প্ৰথম পাশ্চাত্যৰ লগত সম্বন্ধ হয় আৰু শ্ৰী অরবিন্দৰ মতে ব্ৰিটিছ ডমিনেশ্যন ইজ দি ফাৰ্ষ্ট ভাৰ্চুৱেল ডমিনেশ্যন ফৰেন ডমিনেশ্যন অফ ইণ্ডিয়া তাৰ আগত যদিও আমি ইছলামিক শাসনৰ কবলত পৰিছিলো কিন্তু সেই শাসন দৰাচলতে ভাৰতবৰ্ষৰ পৰা নিয়ন্ত্ৰিত হৈছিল শ্ৰী অৰবিন্দৰ মতে ব্ৰিটিছ কংগ্ৰেছ ইজ দি ফাৰ্ষ্ট ভাৰ্চুৱেল কংগ্ৰেছ ফাৰ্ষ্ট ফৰেন কংগ্ৰেছ অফ ইণ্ডিয়া আৰু শ্ৰী অৰবিন্দৰ মতে কৈছে যে ভাৰত তেতিয়া গেলি বুজি যাবলৈ আৰম্ভ কৰিছিল কিয় গেলি বুজি যাবলৈ আৰম্ভ কৰিছিল আমি সেই সময়ৰ যদি সেই মনস্তত্ব বুজি নাপাওঁ তেনেহ'লে আমি অতীত ভাৰতৰ এই গুৰুধামসকলে কি কৰি গৈ গ'ল আমি সেই কথা কেতিয়াও অভিনন্দন কৰিব নোৱাৰিম মই অলপ পঢ়িছো মই কেইবাখনো কিতাপৰ পৰা মোৰ নিজৰ মনশীলতাৰ পৰা মই এটা টকা এটা তৈয়াৰ কৰি লৈছো যে ভাৰত কিয় যেতিয়া আমাৰ প্ৰথম পাশ্চাত্যৰ লগত সম্বন্ধ হৈছিল আমি কিয় এৰি গুচি যাবলৈ আৰম্ভ কৰিছিলো দৰাচলতে এয়া আছিল প্ৰাচ্যৰ প্ৰজ্ঞা বনাম পাশ্চাত্যৰ প্ৰাণৰ সন্ধান দৰাচলতে সেয়া আছিল প্ৰাচ্যৰ প্ৰজ্ঞা বনাম পাশ্চাত্যৰ প্ৰাণৰ সন্ধান প্ৰাচ্যৰ প্ৰজ্ঞাৰ শান্তি যেন স্তিমিত যেন মমুৰ্হুৰ শান্তি তাৰ ওপৰত জঁপিয়াই পৰিল পাশ্চাত্যৰ প্ৰবল প্ৰাণ প্ৰাচ্য যেন দিশ পাৰা হৈ গ'ল পলকীৰ যুদ্ধত জয়ী হৈ ইংৰাজে যেতিয়া ভাৰতবৰ্ষত নিজৰ এখন সুদৃঢ় কৰি লৈছিল তেতিয়া ভাৰতত ইমান শক্তি নাছিল যে এই নৱাগত দুৰ্দৰ্শ পাশ্চাত্য জাতিৰ সৰ্বগ্ৰাহী লৌহ কবলৰ পৰা ভাৰতে নিজৰ স্বাৰ্থ তথা পৰমাৰ্থক ৰক্ষা কৰিব পাৰে যাদুঘৰৰ যাদুবাদীৰ দৰে এই দুৰ্দৰ্শ জাতিয়ে যে কেৱল অত্যল্প কালৰ ভিতৰতে এখনৰ পাছত এখন কৰি ভাৰতৰ সমস্ত দেশ প্ৰদেশ তথা ইয়াৰ সঞ্চিত ধনৰত্ন আদি গ্ৰাস কৰি ক্ষান্ত হ'ল সেয়ে নহয় পাশ্চাত্য ইংৰাজ জাতিয়ে ইয়াৰ আসন অটল কৰিবলৈ ভাৰতৰ প্ৰাচীন ধৰ্ম সংস্কৃতি তথা সত্তাকো নষ্ট কৰিবলৈ প্ৰয়াসী হ'ল এয়া ইতিহাসৰ কথা ইয়াতকৈ গুৰুতৰ সংকটে দেখা দিলে ভাৰত ভিতৰৰ পৰা ভাৰত সন্মোহিত হ'ল ভাৰত সন্মোহিত হ'ল এই উদীয়মান পাশ্চাত্য শক্তিৰ অব্যাহত বিজয় গৰ্বৰ সন্মুখত ভাৰতে ইহকাল পৰকাল খুবেই অকিঞ্চিতকৰ দেখিলে এফালে হীনমন্যতা প্ৰাণ শক্তিৰ দীনতা বিজয়ীক শ্ৰেষ্ঠ জ্ঞান অনুকৰণ আৰু অনুকৰণ আনফালে স্বধৰ্ম স্বভাৱ স্বসংস্কৃতিৰ বিসৰ্জন একাংশ আকৌ শামুকৰ দৰে খোলাৰ ভিতৰত সোমাই পৰিল হৈ পৰিল উদাস উদাসীন যেন এই শক্তিৰ সৈতে প্ৰতিযোগিতা কৰাৰ বাবে ইয়াৰ কোনো সম্বলৰ যোগাৰ নহ'ল উদীয়মান এই জাতিৰ সংস্পৰ্শৰ পৰিণামস্বৰূপে নিজে নিজেই ভাৰতৰ পক্ষে মহাক্ষয়বাধীৰ দৰে ক্ৰিয়া কৰিবলৈ আৰম্ভ কৰিলে ভাৱ হ'ল ইয়াতেই যেন ভাৰতৰ ৰীতি অতীতত মচি অতীতৰ ধৰ্ম শিক্ষা সাংস্কৃতিক বিস্মৃতিৰ অটল গৰ্ভত নিমজ্জিত কৰিলে এই পাশ্চাত্য জাতিৰ আনুগত্য তথা অনুকৰণ এটা সম্পূৰ্ণৰূপে নতুন জীৱনী গঢ়ি তুলিব লাগিব আনকি ৰাজনৈতিকভাৱে যিসকলে ইংৰাজক বিৰোধ কৰিছিল সাংস্কৃতিকভাৱে তেওঁলোকেও ইংৰাজৰ ওচৰত আত্মসমৰ্পণ কৰিছিল ভাৰতৰ অন্তৰত মাজেন গভি হৈছিল ইংৰাজৰ শক্তি তথা সভ্যতাৰ সংঘাত গঠিত এই অন্তৰ বিপ্লৱী ঘোষণা কৰিছিল ভাৰতৰ অৱতাৰণ কাৰণ বৈদিক ঋষিবৃন্দৰ তপস্যা সম্ভূত ইয়াৰ অমৰ প্ৰাণে মৰিব নিবিচাৰিলে কাৰণ ই মৰিব নোৱাৰে সেয়ে ইয়াৰ যুগ যুগান্তৰৰ গৰ্ভৰ পৰা প্ৰত্যুত্তৰ আহিল সমগ্ৰ ভাৰতবৰ্ষব্যাপী দেখা দিলে এক বিপুল অভিনৱ প্ৰতিক্ৰিয়াই কি কৰিছিল ১৭৭২ চন ভাৰতৰ আকাশত প্ৰথম দেখা দিলে ৰাজা ৰামমোহন ৰায় ৰাজা ৰামমোহন আছিল আধুনিক ভাৰতৰ প্ৰথম স্বপ্নদ্ৰষ্টা আধুনিক সমন্বয় সাধনাৰ গংগোত্ৰী তাৰ পিছত ভাৰতৰ আকাশত দেখা দিলে ১৭২৬ চনত দয়ানন্দ সৰস্বতী সনাতন ভাৰতৰ প্ৰতিমা সনাতন ভাৰতৰ প্ৰতিনিধি তাৰ পিছত ১৭৩৬ চন শ্ৰী ৰামকৃষ্ণ পৰমহংস স্বচ্ছত ভাৰতৰ প্ৰতিনিধি তাৰ পিছত ১৭৩৮ চন বন্দে মাতৰমৰ স্বপ্নদ্ৰষ্টাৰী বংকিম তাৰ পিছত ১৭৫৬ স্বাধীনতা মোৰ জন্মসত্ব অধিকাৰ
এই বাণী লৈ আজি বাল গঙ্গাধর তিলক, তারপিছত 1861 রবীন্দ্রনাথ বিশ্বভারতীর স্বপ্ন পাগল জগাই তুলিলে জাতির গুপ্ত চৈতন্য।